নির্মাণৰ মানদণ্ড। नमस्कार लाइव आवर ले स्वागतम स्टूडियोत म पापुरी आर प्रथमतु खबर महानगरी मालिगावत नाहर फुटुकीर मुक्त विचरण जयानगरर घटना इया होमबारे संध्या जयानगरर एघर मानुहर सुतालर माजेरे पार होय गले ता प्रकांड नाहर फुटुकी तो पार होवार समय घरटुर सुतालत दुजन युवक बही आसिल मोबाइलत व्यस्त होय थका दुई युवकर काखेरे पार होय गल नाहर फुटुकी तो किन्तु नाहर फुटुकी तो काखेरे पार होय जुवार कोनो उमानी नापाले युवक दुजने सीसीटीवी कैमरा दृश्य पोहर आहिसे एक घटना अवश्य सौभाग्यक्रमे नाहर फुटुकीटे आक्रमण नकरिले युवक दुजनक नहले मोबाइले काल होल हेतेन उल्लेख्य जो मालिगावत नाहर फुटुकीर मुक्त विचरण घटना एया किन्तु प्रथम नहय पूर्वतेओ विभिन्न समय मालिगावर विभिन्न अंचल मुकलिको विचरण करे नाहर फुटुकीये किन्तु व्यतिक्रम हिसाबे परिगणित होल सुतालत बहि थका मानुहर काखेरे नाहर फुटुकीटे पार होय जोवार दृश्य हे दृश्य सीसीटीवी बंदी हुई आमी देखाम एट नाहर फुटुकी एने पार होते और तार पिछले नाहर फुटुकीटे युवक दुजने जीत मोबाइल व्यस्त होमुखेरे पार हो गल युवक दुजने खबरे नपाले उमान नपाले एने युवक दुजने अनुभव करेफाले नाहर फुटुकी पार हो गए एया नाहर फुटुकी तो पार हो गए मालिगावर दृश्य आम देखा सीसीटीवी बंदी दृश्य देखाई और युवक दुजने कि उमान नपाले मोबाइलत व्यस्त होदे नाहर फुटुकीटे आक्रमण करेन मोबाइले काल होल हेतेन युवक दुजनर बाबे और एया मालिगावत इयार पूर्वते बहुकेट घटना संघटित बहुकेट दृश्य आम देखाई सोतालत नाहर फुटुकीर विचरण देखाई ठीक तेनेधरणे भितरत नाहर फुटुकीर विचरण शुवनी कोठात नाहर फुटुकीर विचरण बाटर काखेरे नाहर फुटुकीर विचरण मालिगावत बहुबार एनेधरणर घटना संघटित आनकि आक्रमणर घटनाओ संघटित मालिगावत तार माजते এই যে সিসিটিভি বন্দী হওয়ার দৃশ্য আমি দেখাইছো এই মুহূর্তত এটা প্রকাণ্ড নাহর ফুটুকি এনে ধরনে নাহর ফুটুকিটুয়ে পার হয়ে গেছে ঘরের যেহেতু সম্মুখ ভাগে পার হয়ে গেছে আর তার দুজন লোক আছে যে দুজনে ব্যস্ত হয়ে আছে মোবাইলত আর সম্মুখেরে নাহর ফুটুকিটুয়ে পার হয়ে গেল কিন্তু নাহর ফুটুকিটুয়ে কোনো ধরনের আক্রমণও নাই করা বা কতো তেনে ধরনের দেখিলে পোৱা নাই যে অন্য ঠাইত প্রবেশ করেছে গতি সবিশেষ জানিবর বাবে আমি আমার সাংবাদিকর সহিতে কিছু সময় পিছত সংযুক্ত হম কিন্তু এই মুহূর্তে আমি পুনের এবার সেই দৃশ্য দেখাইছো জয়নগরের ঘটনা এঘর লোকর সুতালর এই দৃশ্য এবাৰ এটা অন্য খবৰৰ মাজলৈ আহিছো সত্ৰভূমি মাজুলীত অবৈধ সুৰাৰ চোৰাং বেহা মাজুলী আৰক্ষীৰ অভিযানত জব্দ হৈছে কাৰ্টনে কাৰ্টনে সুৰা ৰাহৰ পূৰ্বে মাজুলী ডমে ডমে সুৰা জব্দ হোৱা ঘটনা এটা তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে দেওবাৰে নিশা মাজুলী আৰক্ষীৰ অভিযানত জব্দ হৈছে 501 বটল বিলাতী সুৰা কমলাবাৰী ঘাটৰ সমীপৰ ব্ৰহ্মপুত্ৰৰ এটা চাপৰিৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে সুৰাখিনি এখন নাৱত সুৰা সৰবৰাহকাৰী চক্ৰৰ চোৰাংকৈ মজুত ৰাখিছিল কাৰ্টনে কাৰ্টনে সুৰা কিন্তু সুৰা জব্দ হল যদিও আৰক্ষীয়ে এতিয়ালৈকে কৰায়ত্ব কৰিব পৰা নাই কোনো এজন লোকক দক্ষিণ পাৰৰ যোৰহাট বা উত্তৰ পাৰৰ লক্ষীমপুৰ জিলাৰ পৰা সুৰাখিনি সৰবৰাহ কৰাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে আৰু এই সন্দেহৰ আধাৰতে সৰবৰাহকাৰী চক্ৰটো কৰায়ত্ব কৰিবলৈ আৰক্ষীয়ে চলাইছে তীব্ৰ অভিযান অচিৰে চিনাক্ত হোৱাৰ আশা আছে ৰাহৰ সময়ত সুৰাৰ বেহাৰে মাজুলীৰ পৰিৱেশ বিনষ্ট কৰিবলৈ চেষ্টা চলোৱা চক্ৰটো সংবাদটা পাইছিলোঁ যে কেইখন কেইজনমান ব্যক্তিয়ে মানে চোৰাং কৰি এনেকৈ মদ সৰবৰাহ কৰি আছে গতিকে সেইমতে আমি সংবাদ পাই পেলাই আমি ঘাটলৈ গৈছিলোঁ আজি কমলাবাৰী ঘাটত ঘাটত যাওঁতে আমাৰ আমি যোৱা হয়তো সম্ভেদ পালে তেওঁলোকে গতিকে গোটেই বস্তুখিনি পেলাই মেলি তেওঁলোক পলাই গ'ল যদিও আমি ঘাটৰ পৰাই এইখিনি আমি বস্তুখিনি উদ্ধাৰ কৰি বৰ্তমান থানালৈ লৈ আহিছোঁ আন এটা ব্রেকিং নিউজ গুৱাহাটীত বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ মহানগৰ ব্যক্তিগত শিক্ষানুষ্ঠান এনপিএছত 16গৰাকী শিক্ষাৰ্থী কোভিড পজিটিভ পোৱা গৈছে আৰু দেওবাৰে 10গৰাকী সোমবাৰে 6গৰাকী শিক্ষাৰ্থী কোভিডত আক্ৰান্ত হৈছে শিক্ষানুষ্ঠানখনত কোভিড আক্ৰান্তৰ সংখ্যা বৃদ্ধিৰ আশংকা প্ৰকাশ কৰা হৈছে এনপিএছত নিয়মীয়া পাঠদান বাতিল কৰা হৈছে স্থগিত ৰাখিছে ছমহীয়া পৰীক্ষাও প্ৰতিদিনে 100গৰাকী শিক্ষাৰ্থীৰ ৰেপিড টেষ্টো কৰা হৈছে পুনৰ কৈছো গুৱাহাটীত বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ মহানগৰ ব্যক্তিগত শিক্ষানুষ্ঠান এনপিএছত 16গৰাকী শিক্ষাৰ্থী পজিটিভ পোৱা গৈছে দেওবাৰে 10গৰাকী আৰু সোমবাৰে 6গৰাকী শিক্ষাৰ্থী কোভিডত আক্ৰান্ত হৈছে শিক্ষানুষ্ঠানখনত কোভিড আক্ৰান্তৰ সংখ্যা বৃদ্ধিৰো আশংকা প্ৰকাশ পাইছে এনপিএছত নিয়মীয়া পাঠদান বাতিল কৰা হৈছে ছমহীয়া পৰীক্ষাও বাতিল কৰা স্থগিত ৰখা হৈছে আৰু প্ৰতিদিনে 100গৰাকী শিক্ষাৰ্থীৰ কৰা হৈছে ৰেপিড টেষ্ট
যোৱাকালি হেলথ মিশনৰ পৰা মানুহ আহি আমাৰ টেষ্টিং কৰিছে। যোৱাকালি 100 জন টেষ্ট কৰিলে, তাৰ ভিতৰত 10 জন পজিটিভ ওলাইছিল। এই 10 জনৰ ভিতৰত আকৌ যেতিয়া RT-PCR টেষ্ট কৰালে, তাৰ ভিতৰত এজন টিল নাও এজনৰ নেগেটিভ ওলালে, কিন্তু পজিটিভৰ পৰা নেগেটিভ ওলালে। আজি আকৌ আহিছে, তেওঁলোকে 100টাৰ ভিতৰত 6টা পালে পজিটিভ। তো এই কেচেছখিনি ইমিডিয়েটলি আমি গাৰ্জিয়ান কল কৰিছোঁ। যদি অৰুণাচলৰ হয়, বহুত দূৰৰ হয়, আমি আমাৰ আইচলেশ্যন ইউনিটত ৰাখিছোঁ, আৰু নহ'লে ওচৰ আচৰ হ'লে গাৰ্জিয়ানখিনি ঘৰত লৈ গৈছে। চক এতিয়া ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে আমাক যিটো চাৰ্কুলাৰ দিব, আমি সেইটোৱে ফ'ল' কৰিম। কিন্তু অলপ আমি গম পাইছোঁ যে পেৰেণ্টছবোৰৰ ভিতৰত অলপ এটা ভয় সোমাইছে, এটা পেনিক হৈছে। চ' আমাৰ পৰীক্ষা যিটো চলি আছে, এইটো আমি বন্ধ কৰি দিম, আকৌ আমি অনলাইন ক্লাছেছ লোৱা আৰম্ভ কৰি দিম। আৰু এনেধৰণে ৰাজ্যত অব্যাহত আছে কোভিডৰ সংক্ৰমণ। আমি গুৱাহাটী মহানগৰীৰ খবৰ জনালোঁ, কিন্তু বিগত 24 ঘণ্টাত ৰাজ্যত 280 জন আক্ৰান্ত হোৱাৰ খবৰ আছে। কামৰূপ মহানগৰত 24 ঘণ্টাত 139 জন আক্ৰান্ত হৈছে। 24 ঘণ্টাত ৰাজ্যত 3 জন কোভিড ৰোগীৰ মৃত্যু হৈছে। ৰাজ্যত কৰোণা সংক্ৰমণৰ হাৰ 0.60%। পুনৰ এবাৰ কৈছোঁ, অব্যাহত আছে কোভিডৰ সংক্ৰমণ। গুৱাহাটী মহানগৰীতো দেখিবলৈ পোৱা গৈছে বিদ্যালয়ত কোভিডৰ সংক্ৰমণ বৃদ্ধি পাইছে। ঠিক তেনেধৰণে 24 ঘণ্টাত ৰাজ্যত 280 জন কৰোণাত আক্ৰান্ত হৈছে। আৰু কামৰূপ মহানগৰৰ কথা যদি কওঁ, তেতিয়াহ'লে 139 জন আক্ৰান্ত হৈছে। পেট্ৰল ডিজেলৰ মূল্য হ্ৰাস পোৱাৰ পিছতো বৰ্তমানো হ্ৰাস পোৱা নাই অত্যাৱশ্যকীয় সামগ্ৰী শাক পাচলিৰ মূল্য। বজাৰত মূল্য বৃদ্ধি হৈছে, কিন্তু প্ৰকৃত কৃষকসকলে পোৱা নাই উচিত মূল্য। আৰু আমি দৃশ্য দেখুৱাম, দৰঙৰ খাৰুপেটীয়াৰ বিহুদিয়া অঞ্চলৰ দৃশ্য দেখুৱাম, যিটো অঞ্চলত কৃষকসকলে অতি কষ্টৰে খেতি কৰি ৰাজ্যৰ ভিন্ন প্ৰান্তলৈ শাক পাচলি ৰপ্তানি কৰে। এইসকলৰ কৃষকৰ ক্ষোভ, পাচলিৰ মূল্য বৃদ্ধি ঠিকেই হৈছে, কিন্তু প্ৰকৃত কৃষকসকলে পানীৰ দৰত বিক্ৰী কৰিছে পাচলিসমূহ। দেখুৱাইছো আমি, আৰু লগতে আমাক অধিক জনাব আমাৰ সাংবাদিক নৱজ্যোতি মহন্তয়ো। ৰাজ্যত এতিয়া অত্যাৱশ্যকীয় লগতে শাক পাচলিৰ মূল্য বৃদ্ধিয়ে জুৰুলা কৈছে সাধাৰণ ৰাইজক। পেট্ৰল ডিজেলৰ মূল্য কমিল, কিন্তু এতিয়াও শাক পাচলিৰ লগতে অত্যাৱশ্যকীয় সামগ্ৰী কিন্তু মূল্য কমা নাই। তেনে সময়তে আমি উপস্থিত আছোঁ দৰং জিলাৰ বিহুদিয়া অঞ্চলত, যিটো অঞ্চলৰ কৃষকসকলে পাচলিৰ খেতি কৰি সফল হৈ আহিছে, কিন্তু এই পাচলি খেতি কৰা কৃষকসকলে কিন্তু উচিত মূল্য পাবলৈ হোৱা নাই বা সক্ষম হোৱা নাই। যদিও কোৱা হৈছে যে মূল্য বৃদ্ধি হৈছে, কিন্তু উচিত মূল্য কিন্তু কৃষকসকলে পাবলৈ সক্ষম হোৱা নাই। সেই অভিযোগ কিন্তু প্ৰতি মুহূৰ্তত কৃষকসকলে কৰি আহিছে। আমি এবাৰ দেখুৱাইছোঁ দৰঙৰ এখন বিহুদিয়া অঞ্চল, যিটো বিহুদিয়া অঞ্চলত প্ৰতিগৰাকী লোকেই কৃষিৰ লগত জড়িত হৈ থাকে, আৰু কৃষিৰ লগত জড়িত হৈ থাকি তেওঁলোকে যি শাক পাচলি খেতি কৰি বিভিন্ন বজাৰলৈকে এৰি দিয়ে। কিন্তু এই কৃষকসকলে কিন্তু উচিত মূল্য তেওঁলোকে পাবলৈ সক্ষম নহয়, বা তেওঁলোকে যিধৰণৰ মূল্য পাব লাগে সেইধৰণৰ মূল্য নাপায়। মধ্যভোগীৰ কাৰণে মূল্য বৃদ্ধি হোৱা বুলি বিভিন্ন সময়ত অভিযোগ কৰি আহিছে কৃষকসকলে। কিন্তু কৃষকসকলৰ মূল্যৰ ক্ষেত্ৰত কিন্তু চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে, বা কৃষকসকলে মূল্য নিৰ্ধাৰণ কৰিব নোৱাৰে। আমি কৃষকসকলৰ ওচৰলৈকে যাম, আপোনাৰ ওচৰলৈ আহিছোঁ, কৈ থকা হৈছে যে মূল্য বৃদ্ধি হৈছে, তেনে সময়তে কিন্তু কৃষকসকলে উচিত মূল্য পাইছে। নমস্কাৰ, প্ৰথমে মই আপোনালোকক ধন্যবাদ জনাইছোঁ। মূল্যবৃদ্ধি বুলি বৰ্তমান যিটো কথা কৈ আছে, বা আমি নিউজ পত্ৰিকাত গম পাই আছোঁ যে গুৱাহাটীৰ লগতে গোটেই অসমতে মূল্যবৃদ্ধি হৈছে, সেই হিচাপত কিন্তু আমাৰ খেতিয়কখিনিৰ বা খাৰুপিটীয়া অঞ্চলৰ যিখিনি কৃষক আছে, ইয়াতে কিন্তু মূল্যবৃদ্ধি হোৱা নাই। কাৰণ আমি এতিয়া ফুলকবি বিক্ৰী কৰি আছোঁ 30 টকা, সেই ফুলকবি যদি গুৱাহাটীত কোনোবাই 60 টকা বা 70 টকা বিক্ৰী কৰি আছে, এইটো কোনে কৰি আছে? তাত একাংশ দালাল জড়িত থকা বুলি আমাৰ সন্দেহ হয়। গুৱাহাটীত কিছুমান ব্যক্তিগত বজাৰ আছে, এই অবৈধ যিখিনি ব্যক্তিগত বজাৰ আছে, সেই বজাৰখিনিত এটা চেণ্ডিকেট হোৱা বুলি আমি গম পাওঁ, আৰু তেওঁলোকে এই মূল্যবৃদ্ধিটো কৰা বুলি আমি অৱগত। তো আমি চৰকাৰক অনুৰোধ জনাওঁ যে অতি সোনকালে যিখিনি অবৈধ বজাৰ আছে গুৱাহাটীত, এই বজাৰখিনি তেওঁলোকে তদন্ত কৰি তাত কোনখিনি দালাল জড়িত হৈ আছে, সেই দালালখিনিক তেওঁলোকে ধৰিব লাগে প্ৰথমে। আৰু দ্বিতীয় কথা হ'ল, এই বছৰ আপোনাৰ মূল্যবৃদ্ধি হোৱাৰ আৰু এটা কাৰণ হ'ল যে এইবাৰ আপোনাৰ উৎপাদন যথেষ্ট পৰিমাণৰ কম হৈছে। এইবাৰ উৎপাদন কম হোৱাৰ কাৰণেও আপোনাৰ মূল্যবৃদ্ধি হৈছে। তাৰ লগতে এইবাৰ যিখিনি ছিড কোম্পানীয়ে এইবাৰ ছিড বিক্ৰী কৰিছে আমাৰ অঞ্চলত, এই গুটিখিনিত আপোনাৰ বহুত ধৰণৰ আপোনাৰ ঝামেলা দেখা গৈছিল। গুটিত আপোনাৰ জামিছন নাই,
নাই গস আপনার হই কিনে মরি যায় এনেবোর অসুবিধার কারণে এইবার আমার অঞ্চলত উৎপাদন বীজ দিয়া হয়েছে সেই বীজ কিন্তু উন্নত জাতর নহয় উন্নত জাতর বীজ বিলাগে আমি করে থাকো কিন্তু আমি এই বীজ বিলাগতে যেহেতু এটা বস্তু যেতিয়া বিক্রি হয় এটা বীজ এইটো গোটেই খেতিয়কখিনি এই ভেরাইটিটোয়ে ইউজ করে কিন্তু কিছুমান ভেরাইটি এই সোয়াত যিখিনি ভেরাইটি আছে সেই ভেরাইটিখিনিতে এইবার ঝামেলা করে দিলে যেনে আপনার বিনরগটি আপনার সিনজেন্ডা বলে একটা কোম্পানি আছে এই কোম্পানির সিনজেন্ডার কোম্পানির আপনার সেরেঙ্গতি বলে একটা ভেরাইটি আছে আপনার সিমিনিস সিমিনিস কোম্পানির ফাল্গুনি বলে একটা বিনর গুটি আছে সেই গুটি কৃষি কল্যাণের একটা ভেরাইটি আছে সেই ভেরাইটিটু যিমানখিনি বিনর গুটি আহিছে এইবার গোটেইখিনি আপনার ঝামেলা গুটি দেখা গৈছে তার ফলত আপনার উৎপাদন হওয়া নাই ফল পোয়া নাই মূল্য বৃদ্ধিটা বেশি হয়েছে। খবর আরো আছে সময় বিরতি। Kumar Engineering Power Dealer, now with free registration, insurance and easy finance. Contact Skylight Automotive Private Limited, 7002845016. বঙাইগাঁওৰ ৰাখালডুবিত আটক হৈছে ড্ৰাগছ পেডলাৰ। তৃতীয় পেডলাৰটোৰ নাম হৈছে ইনামুল হক। ইনামুলৰ পৰা জব্দ কৰা হৈছে বুজন পৰিমাণৰ নিষিদ্ধ সামগ্ৰী। ড্ৰাগছ বিক্ৰী কৰি থকাৰ সময়তে আৰক্ষীৰ জালত পৰিল ইনামুল হক। ড্ৰাগছৰ লগতে ইনামুলৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে নগদ ধন আৰু এখন বাইক। পুনৰ কৈছো, বঙাইগাঁওৰ ৰাখালডুবিত আটক হৈছে ড্ৰাগছ পেডলাৰ। তৃতীয় পেডলাৰটোৰ নাম হৈছে ইনামুল হক। ইনামুলৰ পৰা জব্দ কৰা হৈছে বুজন পৰিমাণৰ নিষিদ্ধ সামগ্ৰী। ড্ৰাগছ বিক্ৰী কৰি থকাৰ সময়তে আৰক্ষীৰ জালত পৰিল ইনামুল হক। ড্ৰাগছৰ লগতে ইনামুলৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে নগদ ধন আৰু এখন বাইক। বিশেষ সূত্ৰৰ পৰা আমি গম পাওঁ যে আজি আৰুটা আপোনাৰ ড্ৰাগ পেডলাৰে ডিল কৰিব আহিব আৰু তেইমতে অপাৰেশ্যন চলায় আমাৰ টি এছ আই কুলেন্দ্ৰ হুজুৰী আৰু নিউ বঙাইগাঁও আই চি আমাৰ সুকেশ ঘোষ। এৰিয়াটো হৈছে ৰাখালডুবি। তাত আমি গম পাওঁ যে এটা ডিলিং হ'ব। সেই ডিলিংটোৰ খবৰ পাই আমি অপাৰেশ্যন এটা চলাওঁ আৰু অপাৰেশ্যনটোত ছাকচেছফুলি আমি ৰিকভাৰ কৰিবলৈ পাৰোঁ 34 grams ছাছপেক্টেড হেৰইন এলং উইথ ওৱান মোবাইল ফোন আৰু 2200 টকা। তাৰ লগতে এজন মানুহক আমি এপ্ৰিহেণ্ড কৰোঁ। মানুহজনৰ নামটো হৈছে ইনামুল হক। ওদালগুৰিৰ অম্বাগাঁৱৰ কোচপাৰাত অনুষ্ঠিত হ'ব গাৰো জনগোষ্ঠীৰ ৱাংগালা মহোৎসৱ। অহা 12 নৱেম্বৰত অনুষ্ঠিত হ'ব গাৰোসকলৰ এই পৰম্পৰাগত লোক মহোৎসৱ। ওদালগুৰি জিলাৰ বিভিন্ন প্ৰান্তৰ উপৰিও অসমৰ বিভিন্ন স্থানত সিঁচৰিত হৈ থকা গাৰো লোকসকলৰ উপৰিও কেইবাটাও গাৰো বান গালা নৃত্যৰ দলে অংশগ্ৰহণ কৰিব। মূলতঃ বিলুপ্তিৰ গৰ্ভত হেৰাই যাবলৈ ধৰা এই লোক উৎসৱটিক পুনৰ উদ্ধাৰ, সংৰক্ষণ, প্ৰসাৰ আৰু প্ৰচাৰৰ উদ্দেশ্যে এই ৱান গালা মহোৎসৱৰ আয়োজন কৰা হৈছে। ইতিমধ্যে কোচপাৰাৰ ৰাজহুৱা খেলপথাৰত পূৰ্ণ প্ৰস্তুতি চলাই থকা হৈছে, লগতে কেইবাটাও ৱান গালা নৃত্যৰ দলে আখৰাও কৰি আছে। উল্লেখযোগ্য যে গাৰোসকলৰ প্ৰধান লোককৃষ্টি হৈছে ৱান গালা। ৱান গালা নৃত্য এনে এবিধ লোক উৎসৱ য'ত উদ্ভাসিত হয় গাৰোসকলৰ প্ৰাচীন কৃষি কৰ্ম। ৰিপুঞ্জনাথৰ প্ৰতিবেদন আগবঢ়াইছো। গাৰোসকলৰ কৃষিভিত্তিক উৎসৱ হৈছে ৱাংগালা উৎসৱ আৰু এই ৱাংগালা উৎসৱ ওদালগুৰি জিলাৰ অম্বাঙৰ কোচপাৰাত অনুষ্ঠিত কৰা হ'ব 11 আৰু 12 তাৰিখে আৰু তাক লৈ ব্যাপক প্ৰস্তুতি চলা পৰিলক্ষিত হৈছে। মোৰ কেমেৰা সহযোগে দেখুৱাই আছে তেওঁলোকে এই উৎসৱটিৰ জৰিয়তে গাৰোসকলৰ যি কৃষি, তেওঁলোকে কৃষি কাৰ্য কৰি তেওঁলোকৰ কৃষি যি শস্য উৎপাদন কৰাৰ পিছত তেওঁলোকে ঈশ্বৰক, ভগৱানক তেওঁলোকে এইদৰে আছে উৎসৱটিৰ জৰিয়তে তেওঁলোকে প্ৰাৰ্থনা জনায় যে কৃষি কৃষি যি বীজসমূহ বা যি কৃষি খেতিৰ যি তেওঁলোকৰ উৎপাদিত শস্যসমূহ ঘৰলৈ অনাত ভগৱানে যি সহায় কৰিলে তাক লৈ এই উৎসৱটো উদযাপন কৰা হয়। পোনে পোনে উদ্যোক্তাসকলৰ উদ্যোক্তাৰ কিছু মন্তব্য জানিবলৈ মই চেষ্টা কৰিম। কি ক'ব, কেনেকুৱা প্ৰস্তুতি চলিছে আপোনালোকৰ এই অনুষ্ঠান? আমাৰ নৱেম্বৰৰ 12 তাৰিখে মানে আমাৰ গাৰোসকলৰ জাতীয় উৎসৱ ৱাংগালা উদযাপন কৰা হ'ব। ইয়াৰ কাৰণে প্ৰস্তুতি চলাই আছে। বৰ্তমান এতিয়া ৰিহাৰ্চল কৰি আছে নৃত্যবিলাক। ৱাংগালা উৎসৱৰ যিটো নৃত্য সেইটো ৰিহাৰ্চল চলি আছে। এইটো কি হয় সেইটো পিছত মানে ক'ব পৰা যাব আৰু। কিমানমান মানুহৰ সমাগম হ'ব ইয়াত? মানুহৰ সমাগম অতি কমেও 1.5 হাজাৰমান হ'ব লাগে আৰু। হয়, ওদালগুৰি জিলাৰ যিমান গাৰো মানুহ আছে সকলো আহিব ইয়াতে? সম্ভাৱনা আছে আহিবৰ কাৰণে। হয়,
ওদালগুৰি জিলাৰ যিমান গাৰো সম্প্ৰদায়ৰ লোক আছে তেওঁলোক সকলো আহিব। এটা কথা ক'ব লাগিব যে তেওঁলোকৰ যি কৃষিভিত্তিক যিটো এই উৎসৱটিক লৈ তেওঁলোক সম্পূৰ্ণ প্ৰস্তুতি হোৱা পৰিলক্ষিত হৈছে। আৰু এজন ইয়াৰে স্থানীয় ব্যক্তি আছে, তেওঁৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম। কিমান দিন হ'ল প্ৰস্তুতি চলাই থকা? কেইদিন? আজি এসপ্তাহ ধৰি আমি প্ৰস্তুতি চলাই আছোঁ। এইটো আমাৰ যিটোকে পৰম্পৰা ওৱানগেলা উৎসৱটো নে আৰু এইটোও কৰি আছোঁ আৰু ভৱিষ্যতেও আমি যে ওৱানগেলা আমাৰ উৎসৱটো জীয়াই ৰাখিবৰ কাৰণে আমি প্ৰস্তুতি চলাম। মই এটা কথা ক'ব লাগিব যে সেইদিনাখন সাংস্কৃতিক অনুষ্ঠানৰ পৰা বিভিন্ন অনুষ্ঠান তেওঁলোকে আয়োজন কৰিছে। এইদৰে আচলতে মোৰ কেমেৰা সহযোগে দেখুৱাই আছে ওৱাংলা উৎসৱৰ যি ৰিহাৰ্চেল, যি গাৰোসকলৰ তেওঁলোকৰ যিটো জাতীয় উৎসৱ, এই জাতীয় উৎসৱটি তেওঁলোকে উলহ মালহেৰে অহা 11 আৰু 12 তাৰিখে তেওঁলোকে এই কোচপাৰাৰ এইখন হাইস্কুলৰ খেলপথাৰত তেওঁলোকে উদযাপন কৰিব। এনছাইনৰ সৈতে ৰিলায়েন্স ইগল ফৰ্ড আপষ্ট্ৰীম হোল্ডিং LP-ৰ চুক্তি। মাৰ্কিন যুক্তৰাষ্ট্ৰৰ টেক্সাছত সম্পত্তি বিক্ৰী সন্দৰ্ভত কৰা হৈছে চুক্তি স্বাক্ষৰ। ৰিঅল্প আৰু এনছাইনৰ মাজত 5 নৱেম্বৰত স্বাক্ষৰিত হয় সম্পত্তি ক্ৰয় বিক্ৰয়ৰ চুক্তিখন। পুনৰবাৰ কৈছোঁ, এটা গুৰুত্বপূৰ্ণ খবৰ, এনছাইনৰ সৈতে ৰিলায়েন্স ইগল ফৰ্ড আপষ্ট্ৰীম হোল্ডিং LP-ৰ চুক্তি। মাৰ্কিন যুক্তৰাষ্ট্ৰৰ টেক্সাছত সম্পত্তি বিক্ৰী সন্দৰ্ভত কৰা হৈছে চুক্তি স্বাক্ষৰ। ৰিঅল্প আৰু এনছাইনৰ মাজত 5 নৱেম্বৰত স্বাক্ষৰিত হয় সম্পত্তি ক্ৰয় বিক্ৰয়ৰ চুক্তিখন। লামডিং বনাঞ্চলত আজিও উচ্ছেদ অভিযান চলিব প্ৰশাসনৰ। দ্বিতীয় দিনা লামডিং বনাঞ্চলত উচ্ছেদ চলাবলৈ এতিয়া প্ৰশাসন সাজু। আজি প্ৰায় 900 হেক্টৰ ভূমিত চলিব উচ্ছেদ। উচ্ছেদস্থলীলৈ ইতিমধ্যে প্ৰশাসনৰ দল ৰাওনা হৈছে। সোমবাৰে প্ৰায় 500 হেক্টৰ ভূমিত উচ্ছেদ চলাইছিল প্ৰশাসনে শান্তিপূৰ্ণভাৱে, যিহেতু এই উচ্ছেদ অভিযান চলি গৈছিল আৰু আজি 900 হেক্টৰ ভূমিত উচ্ছেদ অভিযান চলোৱা হ'ব। তিনিদিনীয়া ভ্ৰমণসূচীলৈ দিল্লীত বাহৰ পাতিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দিল্লীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে মুখ্যমন্ত্ৰীয়ে সাক্ষাৎ কৰিব আজি স্বাস্থ্যমন্ত্ৰীকো। ইয়াৰ উপৰি গৃহমন্ত্ৰী অমিত শ্বাহ, প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং আৰু ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভালক সাক্ষাৎ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। মূলতঃ আলফা স্বাধীনৰ সৈতে আলোচনা প্ৰক্ৰিয়াৰ অগ্ৰগতিৰ সন্দৰ্ভত সাক্ষাৎ কৰিব কেন্দ্ৰীয় নেতৃত্বক। লগতে কথা পাতিব নগা শান্তি আলোচনাৰ সন্দৰ্ভতো। আৰু এই আলোচনাত অংশ লৈ 10 নৱেম্বৰত গুৱাহাটীলৈ উভতি আহিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। 10 নৱেম্বৰৰ দিনটো গুৱাহাটীত কটাই 12 নৱেম্বৰত মুম্বাইলৈ ৰাওনা হ'ব মুখ্যমন্ত্ৰীগৰাকী। মুম্বাইত দেশৰ সকলো বিজেপিৰ বিধায়কৰ তিনিদিনীয়া প্ৰশিক্ষণ শিবিৰত অংশ ল'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। ইয়াৰে সৈতে বাতৰি পৰা বিদায় লৈছো, নমস্কাৰ। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট।